সাবধান মহানগরবাসী, বনৰজাৰ বিচৰণ গুৱাহাটী। মহানগৰৰ ইটোৰ পাছত সিটো স্থানত সন্ত্ৰাস বনৰজা। এয়া কাহিলিপাৰা ভঙাগড় সংযোগী নৰকাসুৰ পাহাৰৰ দৃশ্য। কেইদিনমান পূৰ্বে আমি দেখুৱাইছিলোঁ এনেদৰেই বন বিভাগৰ তৰফৰ পৰা লগোৱা হৈছিল বাঘৰ পৰা সজাগ হ'বলৈ কিছুমান বিশেষ ফলক। সচৰাচৰ এই ধৰণৰ দৃশ্য আমি দেখিবলৈ সক্ষম হওঁ যেতিয়া কোনো এখন আপুনি ৰাষ্ট্ৰীয় অভয়াৰণ্যৰ মাজেৰে আপুনি পাৰ হয়। ৰাষ্ট্ৰীয় উদ্যানৰ দৰে বা অভয়াৰণ্যসমূহৰ দৰে লগোৱা হৈছে সতৰ্কীকৰণ ফলক বেনাৰ। মহানগৰীৰ বিভিন্ন স্থানত পৰীক্ষামূলক হিচাপে আৰম্ভ হৈছে বন্যপ্ৰাণী গতিবিধি নিৰীক্ষণৰ কাম। এয়া চাওক, নৰকাসুৰ পাহাৰত বন বিভাগে লগাইছে বাঘ সতৰ্কীকৰণ ফলক। পৰৱৰ্তী পৰ্যায়ত মহানগৰীৰ বিভিন্ন স্থানত লগোৱা হ'ব ফলক। হয়, বিশেষকৈ ৰাইজক সজাগ যে আমি জীৱ জন্তু আছে আৰু জীৱ জন্তুৰ লগত আমি সহবাস কৰিবই লাগিব আৰু তাৰ বাদে আমাৰ কোনো গত্যন্তৰ নাই। যিহেতু গুৱাহাটীখন এটা হিলি এৰিয়া হয়, পাহাৰীয়া এলেকা য'ত বিভিন্ন ধৰণৰ জীৱ জন্তুৰ আৱাসস্থলী আছে। কামাখ্যা পাহাৰ, ফটাখিল পাহাৰ, শান্তিপুৰ পাহাৰ, নাৰেঙ্গী পাহাৰতো লগোৱা হ'ব এনেধৰণৰ বাঘ সতৰ্কীকৰণৰ ফলক। মহানগৰীৰ বিভিন্ন স্থানত মুক্তভাৱে বিচৰণ কৰি ফুৰা বনৰজাক ধৰিবলৈ এইবাৰ ঠায়ে ঠায়ে প্ৰশাসন বন বিভাগে পাতিছে পিঞ্জৰা। বাঘৰ পৰা সাৱধান হ'বলৈ বেনাৰ লগোৱাৰ পাছতো কিন্তু কাণষাৰ নাই একাংশৰ। প্ৰশাসন তথা বন বিভাগৰ জাননী ফলকক আওকাণ কৰি এতিয়াও একাংশ লোকে টহল দি ফুৰিছে পাহাৰখনত। জি এম চি এইচ পাহাৰৰ ঠায়ে ঠায়ে এনেদৰে অৱসৰ বিনোদনৰ বাবে বৰ্তমানেও আহে কিছু লোক। বশিষ্ঠৰ পৰা উৎপল হলৰ সহযোগত দিছপুৰৰ পৰা ভাস্কৰ জ্যোতি শইকীয়া, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। সাৱধান মহানগৰবাসী, বনৰজাৰ বিচৰণ গুৱাহাটী। মহানগৰৰ ইটোৰ পাছত সিটো স্থানত সন্ত্ৰাস বনৰজা। এয়া কাহিলিপাৰা ভঙাগড় সংযোগী নৰকাসুৰ পাহাৰৰ দৃশ্য। কেইদিনমান পূৰ্বে আমি দেখুৱাইছিলোঁ এনেদৰেই বন বিভাগৰ তৰফৰ পৰা লগোৱা হৈছিল বাঘৰ পৰা সজাগ হ'বলৈ কিছুমান বিশেষ ফলক। সচৰাচৰ এই ধৰণৰ দৃশ্য আমি দেখিবলৈ সক্ষম হওঁ যেতিয়া কোনো এখন আপুনি ৰাষ্ট্ৰীয় অভয়াৰণ্যৰ মাজেৰে আপুনি পাৰ হয়। ৰাষ্ট্ৰীয় উদ্যানৰ দৰে বা অভয়াৰণ্যসমূহৰ দৰে লগোৱা হৈছে সতৰ্কীকৰণ ফলক বেনাৰ। মহানগৰীৰ বিভিন্ন স্থানত পৰীক্ষামূলক হিচাপে আৰম্ভ হৈছে বন্যপ্ৰাণী গতিবিধি নিৰীক্ষণৰ কাম। এয়া চাওক, নৰকাসুৰ পাহাৰত বন বিভাগে লগাইছে বাঘ সতৰ্কীকৰণ ফলক। পৰৱৰ্তী পৰ্যায়ত মহানগৰীৰ বিভিন্ন স্থানত লগোৱা হ'ব ফলক। হয়, বিশেষকৈ ৰাইজক সজাগ যে আমি জীৱ জন্তু আছে আৰু জীৱ জন্তুৰ লগত আমি সহবাস কৰিবই লাগিব আৰু তাৰ বাদে আমাৰ কোনো গত্যন্তৰ নাই। যিহেতু গুৱাহাটীখন এটা হিলি এৰিয়া হয়, পাহাৰীয়া এলেকা য'ত বিভিন্ন ধৰণৰ জীৱ জন্তুৰ আৱাসস্থলী আছে। কামাখ্যা পাহাৰ, ফটাখিল পাহাৰ, শান্তিপুৰ পাহাৰ, নাৰেঙ্গী পাহাৰতো লগোৱা হ'ব এনেধৰণৰ বাঘ সতৰ্কীকৰণৰ ফলক। মহানগৰীৰ বিভিন্ন স্থানত মুক্তভাৱে বিচৰণ কৰি ফুৰা বনৰজাক ধৰিবলৈ এইবাৰ ঠায়ে ঠায়ে প্ৰশাসন বন বিভাগে পাতিছে পিঞ্জৰা। বাঘৰ পৰা সাৱধান হ'বলৈ বেনাৰ লগোৱাৰ পাছতো কিন্তু কাণষাৰ নাই একাংশৰ। প্ৰশাসন তথা বন বিভাগৰ জাননী ফলকক আওকাণ কৰি এতিয়াও একাংশ লোকে টহল দি ফুৰিছে পাহাৰখনত। জি এম চি এইচ পাহাৰৰ ঠায়ে ঠায়ে এনেদৰে অৱসৰ বিনোদনৰ বাবে বৰ্তমানেও আহে কিছু লোক। বশিষ্ঠৰ পৰা উৎপল হলৰ সহযোগত দিছপুৰৰ পৰা ভাস্কৰ জ্যোতি শইকীয়া, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট।